নমস্কাৰ নতুন এটা ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ লাইশাকৰ লগত গাহৰি মাংস যিটো বহুতৰে প্ৰিয় ৰেচিপি এইটো ছিজনত প্ৰায় ৰান্ধি খোৱা হয় আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰাই শেষলৈকে চাব আৰু যদিহে ৰেচিপিটো চাই ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব এতিয়া আহক ভিডিঅ'টো আৰম্ভ কৰোঁ ৰেচিপিটো বনাবৰ কাৰণে আঠশ গ্ৰামমান গাহৰি মাংস ভালকৈ ধুই লৈছোঁ পিঁয়াজ আলু আৰু বিলাহী এনেকৈ কাটি লৈছোঁ কেইখিলামান তেজপাত লৈছোঁ অলপ আদা নহৰু আৰু তিনি চাৰিটামান কেঁচা জলকীয়া পটাত একেলগে থেথেলাই লৈছোঁ আৰু মাংসত দিবৰ কাৰণে ডাঙৰ ডাঙৰ লাইশাক অলপ ভালকৈ ধুই লৈছোঁ এতিয়া ভাজিবৰ কাৰণে গেছত কেৰাহীখন পাতি দিছোঁ কেৰাহীখন গৰম হোৱাত দুচামুচমান মিঠাতেল দিছোঁ তেল বেছিকৈ দিয়া নাই মাংসৰ পৰা তেল ওলাবই এতিয়া কাটি লোৱা পিঁয়াজখিনি দি ভাজি লৈছোঁ পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ম এতিয়া থেথলাই লোৱা আদা নহৰু আৰু জলকীয়াখিনি দি দিছোঁ আৰু লগতে তেজপাত কেইখিলা দি দিছোঁ আৰু আদা নহৰুৰ কেঁচা গোন্ধটো নাইকিয়া হোৱাকৈ ভাজি লৈছোঁ আদা নহৰুখিনি অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া মাংসখিনি দিছোঁ আৰু গেছৰ ফ্লেমটো কমাই অলপ সময় ভাজি লৈছোঁ মাংসখিনি অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া কাটি লোৱা আলুখিনি দি দিছোঁ আৰু লৰাই লৰাই অলপ সময় ভাজি লৈছোঁ এনেকৈ অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া কাটি লোৱা বিলাহীখিনি দিছোঁ ভালকৈ লৰাই মিক্স কৰি লৈছোঁ এতিয়া সৰু চামুচেৰে এক চামুচ হালধি আধা চামুচ জিৰা পাউদাৰ আধা চামুচ ধনিয়া পাউদাৰ আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউদাৰ আৰু আধা চামুচ মিট মছলা দিছোঁ আৰু লৰাই ভালকৈ মিলাই লৈছোঁ আৰু অলপ সময় ভাজি লৈছোঁ দুই মিনিটমান ভাজি লোৱাৰ পিছত এতিয়া লাইশাকখিনি দীঘলে দীঘলে দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে কাটিও দিব পাৰে কিন্তু মই দীঘলে দীঘলে দিছোঁ এনেকৈ খোৱাৰ মজাই বেলেগ এতিয়া লৰাই তল ওপৰ কৰি দিছোঁ লৰাবলৈ অলপ অসুবিধা হয় কিন্তু লাইখিনি যেতিয়া সিজি লেৰেলিব তেতিয়া কম হৈ যাব এতিয়া সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু লৰাই আকৌ তল ওপৰ কৰি দিছোঁ আৰু এতিয়া আধা গিলাচ পানী দি দিছোঁ আৰু এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি ঢাকন মাৰি অলপ সময় সিজিবলৈ দিম তিনি চাৰি মিনিটমানৰ পাছত ঢাকনখন আঁতৰাই এবাৰ লৰাই দিছোঁ লাইখিনি সিজি লেৰেলিল এতিয়া লৰাবলৈ সুবিধা হৈছে গাহৰি মাংস সদায় কম জুইত বহুত দেৰিলৈকে সিজাই খাব লাগে এতিয়া মই ঢাকন মাৰি ল' ফ্লেমত পোন্ধৰ বিছ মিনিটমান আকৌ সিজিবলৈ দিম সম্পূৰ্ণ বিছ মিনিট ল' ফ্লেমত সিজিবলৈ দিয়াৰ পিছত এয়া মাংসৰ পৰা তেল ওলাইছে আলু ধুনীয়াকৈ সিজিলে মাংসও সিজিলে আৰু এয়া লাই গাহৰি মাংস হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ এইটো ছিজনত আপোনালোকেও দীঘলে দীঘলে লাইশাক দি গাহৰি মাংস ৰান্ধি খাই চাবচোন আৰু কেনে পালে জনাব মোক কমেণ্ট কৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ আৰু যদিহে ৰেচিপিটো চাই আপোনালোকৰ ভাল লাগিল লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব এতিয়া আজিলৈ আহোঁ আকৌ লগ পাম নতুন এটা ৰেচিপি লৈ নতুন এটা ভিডিঅ'ত ধন্যবাদ